খেনুক দেখি ৰাণু বাহু, খেনুক দেখি দুৱাৰ বান্ধো, এইটোহে আমি অলপ চিন্তা কৰিছোঁ। জোনমণি ৰাভা ঘৰ মুখ্যমন্ত্ৰী কাৰ্যালয়ৰ পৰা বেছি দূৰ নহয়, আজিলৈকে গৈছে বুলি মই খবৰ পোৱা নাই। সুমিত্ৰা ৰাভা চৰকাৰৰ দুখত মৃত্যু হৈছে, চৰকাৰে পতা পানীৰ পাইপ মৰণ ফাণ্ডলৈ পৰিণত হোৱাৰ কাৰণে সুমিত্ৰা ৰাভা মৃত্যু হ'ল। প্ৰিয়া ৰাজকুমাৰী, প্ৰিয়া কুমাৰী কলেজলৈ গৈছিলে স্কুটি লৈ, অসম চৰকাৰে খান্দি থোৱা গাঁতত সোমাই পেলাই তাইৰ মৃত্যু হ'ল। তাইৰ কিয় খবৰ নলয়? তাহাঁতৰো ল'ব লাগে, গোলাঘাটতো লওক, এওঁলোকৰো লওক। তেতিয়াহ'লে কোনো, আপোনালোকে যে আজি প্ৰশ্নটো সুধিছে, এই প্ৰশ্নটো সুধিবলগীয়া নহ'লহেঁতেন, তেতিয়া চবেই ক'লেহেঁতেন। চা ক্ৰছ মেৰিজটো এই বিভিন্ন জাতি জনগোষ্ঠী বা ধৰ্ম ভাষা সম্প্ৰদায়ৰ মাজত যিটো আমি ক্ৰছ মেৰিজ বুলি কওঁ, এইটো নতুন নহয়। কিন্তু আজি মহাভাৰতৰ যিটো মূল কাহিনী, সেই কাহিনীটো কি আছিলে? যে গান্ধাৰীক তেওঁৰ বংশই ধৃতৰাষ্ট্ৰলৈ বিয়া দিব বিচৰা নাছিলে। পিতামহ ভীষ্মই জোৰ জবৰদস্তি গান্ধাৰীক আনি পেলাই বিয়া কৰাই দিছিলে, যিটো কাৰণে পিছত গোটেই শকুনিৰ 100 ভাতৃক জেলত ভৰাই থৈছিলে। ভগৱান কৃষ্ণয়ো যেতিয়া ৰুক্মিণীক নিবলৈ আহিছিল, তেতিয়া অৰ্জুনেতো মহিলাৰ বেশ লৈ পেলাই আহিছিলে। আপুনি চাই ল'ব, মুখ্যমন্ত্ৰী যিমান ব্যস্ত হৈছে, তাতকৈ যদি আধাও ব্যস্ত মূল্যবৃদ্ধি নিয়ন্ত্ৰণত মুখ্যমন্ত্ৰী হয়, তাতকৈ যদি অলপ চিন্তা এই বিষয়টোক লৈ মুখ্যমন্ত্ৰী যিমান চিন্তা, তাতকৈ যদি অলপ চিন্তা নামৰূপ সাৰ কাৰখানাৰ কাৰণে কৰে, তে 2500 পৰিয়াল আজি নিদ্ৰাহীনভাৱে আছে, তেওঁলোকে ভালকৈ শুব পাৰিব। কিন্তু মুখ্যমন্ত্ৰীক আমি এইটো দায়িত্ব দিয়া নাই যে তেওঁ অনাই বনাই যেনি তেনি ঘূৰি ফুৰি যিকোনো বিষয়ত লাগি থাকক। খেনুক দেখি ৰাণু বাহু, খেনুক দেখি দুৱাৰ বান্ধো, এইটোহে আমি অলপ চিন্তা কৰিছোঁ। জোনমণি ৰাভা ঘৰ মুখ্যমন্ত্ৰী কাৰ্যালয়ৰ পৰা বেছি দূৰ নহয়, আজিলৈকে গৈছে বুলি মই খবৰ পোৱা নাই। সুমিত্ৰা ৰাভা চৰকাৰৰ দুখত মৃত্যু হৈছে, চৰকাৰে পতা পানীৰ পাইপ মৰণ ফাণ্ডলৈ পৰিণত হোৱাৰ কাৰণে সুমিত্ৰা ৰাভা মৃত্যু হ'ল। প্ৰিয়া ৰাজকুমাৰী, প্ৰিয়া কুমাৰী কলেজলৈ গৈছিলে স্কুটি লৈ, অসম চৰকাৰে খান্দি থোৱা গাঁতত সোমাই পেলাই তাইৰ মৃত্যু হ'ল। তাইৰ কিয় খবৰ নলয়? তাহাঁতৰো ল'ব লাগে, গোলাঘাটতো লওক, এওঁলোকৰো লওক। তেতিয়াহ'লে কোনো, আপোনালোকে যে আজি প্ৰশ্নটো সুধিছে, এই প্ৰশ্নটো সুধিবলগীয়া নহ'লহেঁতেন, তেতিয়া চবেই ক'লেহেঁতেন। চা ক্ৰছ মেৰিজটো এই বিভিন্ন জাতি জনগোষ্ঠী বা ধৰ্ম ভাষা সম্প্ৰদায়ৰ মাজত যিটো আমি ক্ৰছ মেৰিজ বুলি কওঁ, এইটো নতুন নহয়। কিন্তু আজি মহাভাৰতৰ যিটো মূল কাহিনী, সেই কাহিনীটো কি আছিলে? যে গান্ধাৰীক তেওঁৰ বংশই ধৃতৰাষ্ট্ৰলৈ বিয়া দিব বিচৰা নাছিলে, পিতামহ ভীষ্মই জোৰ জবৰদস্তি গান্ধাৰীক আনি পেলাই বিয়া কৰাই দিছিলে, যিটো কাৰণে পিছত গোটেই শকুনিৰ 100 ভাতৃক জেলত ভৰাই থৈছিলে। ভগৱান কৃষ্ণয়ো যেতিয়া ৰুক্মিণীক নিবলৈ আহিছিল, তেতিয়া অৰ্জুনেতো মহিলাৰ বেশ লৈ পেলাই আহিছিলে। আপুনি চাই ল'ব, মুখ্যমন্ত্ৰী যিমান ব্যস্ত হৈছে, তাতকৈ যদি আধাও ব্যস্ত মূল্যবৃদ্ধি নিয়ন্ত্ৰণত মুখ্যমন্ত্ৰী হয়, তাতকৈ যদি অলপ চিন্তা এই বিষয়টোক লৈ মুখ্যমন্ত্ৰী যিমান চিন্তা, তাতকৈ যদি অলপ চিন্তা নামৰূপ সাৰ কাৰখানাৰ কাৰণে কৰে, তে 2500 পৰিয়াল আজি নিদ্ৰাহীনভাৱে আছে, তেওঁলোকে ভালকৈ শুব পাৰিব। কিন্তু মুখ্যমন্ত্ৰীক আমি এইটো দায়িত্ব দিয়া নাই যে তেওঁ অনাই বনাই যেনি তেনি ঘূৰি ফুৰি যিকোনো বিষয়ত লাগি থাকে।